বিকাই মানে মন নাছিলে, আৰু ভাবিছো ইউটিউবটো কৰো নে নকৰো, খোৱাই কৈ মৰিব, খোৱাই খাই মৰিব, বা সেইবিলাক কথা লৈ নহয়, এটাতো নাই বাৰু এতিয়া ঢুকালে, 3-4 বছৰ হৈ গ'ল, গতিকে বহুতখিনি চাবলগীয়া হয়, ঘৰ চৰ এইবিলাক দেউতাই বনাই থৈ যোৱা ঘৰ অকল কি ক'ম, বহুত দুখ মানে মানে ভাবিছোঁ আৰু ইউটিউব আৰু নকৰোঁ, বাদ দিম, আই কোৱাইট ইউটিউব, আৰু এতিয়া মানে কি হ'ল, ভাবিছোঁ এটা ডিচিশ্যন লৈছোঁ, মানে বহুত মানে দৰকাৰ হৈ আছে, বহুত মানে প্ৰব্লেম এটা হৈ আছে, গতিকে ভাবিছোঁ বাইকখন এখন বিকি দিওঁ বুলি ভাবিছোঁ। বাইকখনটো কি বাইক আপোনালোকে হয়তো বহুতে মানে মোৰ ভিডিঅ' আগৰ পৰা চাই থকাসকলে গম পাইছে, পালচাৰ আপোনাৰ এখন 150। কি কাৰণে বিকি দিম, কি কথা মানে আপোনালোকক জনাই আছোঁ, আৰু বাইকখনৰ ডিটেইলছ মানে আপোনাৰ কিমান কি হ'ল, কেইবছৰ হ'ল লোৱা, আৰু কাগজ পত্ৰ ক্লিয়াৰ আছে নাই সকলোখিনি মই জনাম। মানে ভাবিছোঁ আৰু ইউটিউবটো কৰোঁ নে নকৰোঁ ভাবি আছোঁ, কিন্তু বাইকখন বিকিবই লাগিব, বিকিব লাগিব, মানে পইচা অলপ ইয়াতেই মানে প্ৰব্লেম হৈ আছে, পইচা মানে এইখন বিকিলেই নহ'ব, আৰু পইচা লাগিব, গতিকে ভাবিছোঁ আপোনালোকৰ আগত দেখুৱাওঁ, যদি কোনোবাই লওঁ বুলি ভাবে ইচ্ছুক মানে যদি কোনোবা আছে, গাড়ী ভাল পাব গাড়ী, কাৰণ মই নিজে চলাই থাকোঁ, বেছি ৰানিঙো হোৱা নাই গাড়ীখন, বেছি চলাওঁ নাই, আজি 3 বছৰ হৈছে, কিমান কি চলিলে মই সকলোখিনি কৈ আছোঁ, প্ৰথমতে গাড়ীখন এনেই অকণমান আপোনালোকৰ আগত দেখুৱাই দিছোঁ, এইখন চাই লওক বাইকখন, গাড়ীও মানে অ'কে আছে, খালি মই ধোৱা নাই, গাড়ীখন বোকা লাগি আছে, সেইবাবে অকণমান পোনা পোনা লাগিব পাৰে, এইবিলাক বোকা লাগি আছে, মানে পটককৈ ভিডিঅ'টো বনাবলগীয়া হ'ল, গাড়ী মুঠতে টিপটপ হৈ আছে, গাড়ী কণ্ডিশ্যন একদম পূৰা ফাৰ্ষ্ট ক্লাছ, একো নাই হোৱা গাড়ী, এখন গাড়ী চাব পাৰে আপোনালোকে, গাড়ী একদম অ'কে হয়, আৰু এখন মানে 150 যদিও মানে এখন প্লেন ছিটখন নহয়, এখন দেখিছে নহয় ছিটটো, ছিটটো 180 টাইপৰ ডাবল ছিটাৰ হয় এইটো, 180 150 হ'ব পাৰে, কিন্তু বস্তুটো 180 মানে 180 টাইপত বনোৱা হ'ল হয়, এখন প্লেন ছিট নহয়, এখন বহুত ভাল, এখন মই চলাই কিন্তু আজিলৈকে মানে বেয়া পোৱা নাই, একদম মানে নো প্ৰব্লেম, গাড়ী একো মানে আজিলৈকে মই একো ইঞ্জিনত হাতে দিবলগীয়া হোৱা নাই, 3 বছৰত গাড়ী হৈ আছে। বন্ধুসকল দেখিলে বাইকখন আপোনালোকক দেখুৱালোঁ কেনেকুৱা কি কণ্ডিশ্যন হৈ আছে, মানে গাড়ীখন ধোৱা নাই, বোকা লাগি আছে কাৰণে গাড়ীখন এতিয়া মানে অকণ লেতেৰা হৈ আছে, আৰু বাইকখন লোৱা আজি মই 2019-20-21-22 আপোনাৰ 3 বছৰ হৈছে বাইকখন লোৱা, 3 বছৰ হৈছে, তাৰপিছতে গাড়ীখনৰ কণ্ডিশ্যন পূৰা অ'কে আছে, একো প্ৰব্লেম নাই পোৱা আজিলৈকে, মই খালি আৰু চেইনডাল কেতিয়াবা ঢিলা হয়, সেইডাল বাজাজৰ অলপ টানিবলগীয়া হয়, তাৰ বাদে আপোনাৰ গাড়ীখন চলিছে 10,000 কিলোমিটাৰ, তাতকৈ 10,000 কিমান হৈছে আৰু, মানে বেছি যিমান চলিব লাগে সিমান নাই চলোৱা, যিহেতু মই নিজেই চলাই থাকোঁ যে, আৰু বেছি দূৰলৈ যোৱাও নহয়, এতিয়া ইউটিউবটো কৰাৰ পৰা মানে য'ত ত'ত গৈছিলোঁ আৰু লাহেকৈ, কিন্তু ইভাগে অঁ ইভাগে ক'লোঁ এই ইউটিউব কৰাৰ পৰাহে মানে অলপ ইপিনে সিপিনে মানে যোৱা হৈছে আৰু, আৰু এতিয়া মানে ভাবিছিলোঁ বাইকখন বিকা ঠাণ্ডা নাছিলে, যিহেতু আগত মোৰ এপাচি এখন আছিলে, সেইখন বাৰু সস্তাই মস্তাই দি দিয়া হ'ল আমাৰ ওচৰতে মানুহ এজনক, তাৰপিছতে এইখন লোৱা হৈছিলে, আৰু স্প্লেণ্ডাৰ এখন আছিলে, দেউতা ভাগৰ আছিলে এখন স্প্লেণ্ডাৰ, ভাল গাড়ী আছিলে, এখন ঘৰৰ দদাইদেউ যেনে বৰ কৈ থাকে মোকে দি দিবি মোকে দি দিবি বুলি ক'লে, সেইখন মানে দি দিলোঁ, দি দিয়াৰ পিছত এই পালচাৰখন আনিছিলোঁ, তাৰপিছতে এতিয়া মানে কথাটো এনেকুৱা, কাগজ পত্ৰ চবকে আছে, এতিয়া যদি কাৰোবাক লাগে, যদি বাইকখন যদি মানে মই পটককৈ ভিডিঅ'টো বনাবলৈ বনাই দিছোঁ আৰু, মানে কি নবনাম বুলি আহিছিলোঁ ভিডিঅ', ইভাগে বাইকখন বা ইভাগে ক'লোঁ কোনোবাই লৈ যাবই, কিন্তু হ'লেও যদি ভাল দাম এটা পাওঁ, মানে গাড়ীখন যিহেতু ভাল কণ্ডিশ্যনতে আছে, একো বেয়া হোৱা নাই, গতিকে অকণ দামটো ভাল পালেও ভাল লাগিব, সিমানো দাম নকওঁ, এটা হিচাপত কম গাড়ীখন চাই মেলি, গতিকে কাৰোবাক লাগিলে ক'ব পাৰিব, মই মানে মোৰ হোৱাটছআপ নম্বৰ দি থ'ম মই ডিছক্ৰিপশ্যনত, আপোনালোকে চাব, তাত গৈ কথা পাতিব পাৰিব, যদি লাগে আপোনালোকক কাৰোবাক প্ৰয়োজন হয় প্ৰকৃততে, দামে দৰে মিলিলে মই দি দিম, আৰু তাৰপিছতে গাড়ীখন মানে কি ক'ম, বিকাই মানে মন নাছিলে, আৰু ভাবিছোঁ ইউটিউবটো কৰোঁ নে নকৰোঁ, মানে কিছুমান ক্ষেত্ৰত মানে মানুহে ভাবে বৰ উজু বুলি ভাবে, ইউটিউবটো মানে কৰিছোঁ পইচা ঘটিছোঁ, এতিয়া যোনমণি ভিডিঅ' বনাই আছোঁ, মানুহে ভাবিছে যোনমণি ভিডিঅ' পইচাৰ কাৰণে বিজনেছৰ কাৰণে এইটো কৰি আছোঁ, তেনেকুৱা নিচিনা বনাই, যিবিলাক কমেণ্ট আহে যেন মই ইউটিউবৰ যোনমণি ভিডিঅ' বনাই মই একদম 100,000 টকা ঘটি আছোঁ, ইউটিউব কৰাখিনিয়ে গম পায় আচলতে, নজনাখিনিয়ে মানে ইউটিউবত লাগিলে মানে ইউটিউব এটা কৰিছে বুলিয়ে ভাবিয়ে মানে মানুহে ভাবে যে বহুত পইচা একাউণ্টত বহুত টকা সোমাইছে, কিন্তু পইচা কিমান হয় কি কথা সেইখিনি ইউটিউবাৰসকলেহে জানে, গতিকে বহুতে তেনেকুৱা ধৰণৰ কিছুমান মন্তব্য দিছে যে যোনমণি ভিডিঅ' বনাই আছ পইচা চাপিছ, আৰে ভাই মই যোনমণি ভিডিঅ' দিয়া আজিনো কেইদিন হৈছে, মই যে চেনেল খোলা 1.5 বছৰ হ'ব হ'ল, সেই ভিডিঅ'খিনি সেই আগৰ ভিডিঅ'বোৰ চাবা তোমালোকে, তেতিয়া গম পাবা মই যে যোনমণি ভিডিঅ' বনাই আছোঁ নেকি, তেনেকুৱা ধৰণৰ কিছুমান কথা ক'লেও বেয়া লাগে, বা যি কি নহওক খোৱাই কৈ মৰিব, খোৱাই খাই মৰিব, বা সেইবিলাক কথা লৈ নহয়, মই কিছুমান ভিতৰুৱা কথা, সেইবাবে ভাবিছিলোঁ ইউটিউবটো মানে কৰোঁ নে নকৰোঁ ভাবি আছোঁ, তাৰপিছতে বাইকখনো বিকা ঠাণ্ডা নাছিলে, কিন্তু অলপ পইচা প্ৰয়োজন হৈছে, বাইকখন বিকিলেও নহ'ব, দুটকামান লাগিব মই মানে পইচা কি কাৰণে প্ৰয়োজন হৈছে বাৰু পিছত গম পাব আপোনালোকে যদি ভিডিঅ' বনাওঁ, আৰু মানিলে নালাগে বুলিয়ে কৈছিলে,
Jadi itu naik aja lokal ya, ini saya bosu juga. Oke, banyak kini sabu lagi ya, gos soal bilang data pun aja juga. Baru pokahalin hobo, solibo pakai solibo lo tuh mana manusia lo, jadi sakit juga ini naik, apalagi kalau ngambil sih. Oke, upaya naik kini kuim, itu ya hebatnya mana apalagi jadi punya lo harus sabu lagi apalagi kalau zona itu jadi kabar lagi, mana banyak dua dua lo guhati patuh hebat naik no backhand nih boleh. Kintu jikinnya dua lo so jikinnya mau video saya jadi kabar kujono sih nih boleh hebat ya. Jikinnya kota hasil ya. Ini komaro video itu mana hamui dia description atau nomor itu thakibo gaikon hal babo gaikon kan besi dua jua hawa naya jilid ke dibuka lek gue pun gaikon bike lu gue su mana apuna kiman do gue su bo tapi tapi ini apuna jam ekbe dua gue su apuna highest 50 kilometer mana hobo ini tuh mana namun highest gue sih nih ini je mai bela ini 50 kilometer dua jani gua hasil hamba ya আহিলে কম পাবো গাইখন চালে কম পাবো কি হৈ আছে কন্ডিশন ওটিকে এখনি যদি ভাল বাই কোনোবা যদি লাগে আহিব আৰু ভিডিওটো বনালো এনেকে কেনেবা বলে জনাবো মানে কিনো কম আৰু যদি চেনেলটো ভাল পায় আপোনালোকে যদি আগবাহিবলে দিয়ে যদি মৰম দিয়ে দিম বুলি ভাবে তেলে মৰম দিব এটা লাইক কৰিব চেনেলটো এটা সাবস্ক্রাইব কৰি কাখৰে থকা বেল আইকনটো দবাই দিব ন এটা নতুন নতুন ভিডিও দিলে পাবো আৰু তেতিয়ালে সকলোকে ভালে থাকিবলৈ কৈয়া কলৈ আমাৰ পৰিয়াল বৰ্গ ভালে কুকলে থাকিব আমিও আপোনাক আশীৰ্বাদ ভালে কুকলে আছো আৰু থাকিম বুলি ভাবিছো হে তেতিয়া হামৈ দি মনুকল বাই বাই।